দুটা বিভাগৰ খতিয়ান মন্ত্ৰী অশোক সিংহালৰ নতুন বছৰত নতুন পৰিকল্পনা মন্ত্ৰী সিংহালৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা তথা জলসিঞ্চন বিভাগত নতুন বছৰত কি কি পৰিকল্পনা হাতত লৈছে সোমবাৰে সেই কথা ব্যক্ত কৰিলে মন্ত্ৰী অশোক সিংহালে নতুন বছৰ দুটা বিভাগৰ প্ৰতিটো সেৱা অনলাইন কৰাৰ প্ৰতিশ্ৰুতি এক এপ্ৰিলৰ পৰা বিল্ডিঙৰ অনুমতিৰ হ'ব অনলাইন অসমৰ প্ৰতিটো নগৰ অঞ্চলত অনলাইন হ'ব বিল্ডিঙৰ অনুমতি তার কারণে বিশেষ অভিযান চলোৱা হৈছে যত যত হোৱা নাই আমি ইয়ে কৰি আছো যে এক বছৰ পুৰণি কিমান ঘৰ আছে কমপ্লিট হোৱা নাই তেওঁলোকক হেঁচা দিয়া হৈছে নহলে পাব্লিক মানে এইটো চৰকাৰী পইচা পাব্লিকৰ পইচা তেখেতসকলে লৈ অপব্যয় কৰিছে বুলি অভিযোগো থানাবিলাকতো দিয়া হৈছে বহুতখিনি মানুহে ঘৰ কমপ্লিটো কৰিছে দুই এজন মানুহে পইচাও ঘূৰাই দিছে মই ভাবোঁ যে যিখিনি মানুহে ঘৰ কৰিছে মহানগৰবাসীৰ সততে মনলৈ অহা এটা প্ৰশ্ন হ'ল গুৱাহাটী পানী যোগান আঁচনি ইতিমধ্যে ফেজ ওৱান আংশিকভাৱে আৰম্ভ কৰিছে যদিও মহানগৰীৰ প্ৰতিটো অঞ্চলত এতিয়াও লাভ কৰা নাই বিশুদ্ধ খোৱা পানী কিন্তু নতুন বছৰত মহানগৰীৰ 80% অঞ্চলত পানী যোগানৰ প্ৰতিশ্ৰুতি দিলে মন্ত্ৰী অশোক সিংহালে আজি এক টেংকাৰ পানী কিনিলে মই জানো যে 140 টকা 1000 লিটাৰত লৈ আছে তাৰ বিনিময়ত এতিয়া পানী যিটো দিয়া হ'ব মই ভাবোঁ যে এইটো 8 টকা বা 10 টকা 1000 লিটাৰৰ কাৰণে ল'ব চ' বহুত কম খৰচত মানুহে বিশুদ্ধ ফিল্টাৰ্ড খোৱা পানী আৰু নিজৰ ব্যৱহাৰৰ দৈনন্দিন ব্যৱহাৰৰ কাৰণে পানী নিজৰ ঘৰত পাব ইয়াৰ উপৰিও গুৱাহাটী মহানগৰীক বানমুক্ত কৰিবলৈ কেইবাটাও পদক্ষেপ বিভাগে হাতত লৈছে বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে প্লেণ্ড চিষ্টেমত গ্ৰ'থ হোৱা নাই যোৱা 50 বছৰত যিটো হ'ল যিটো বাম মাটি আছিল আমি পুতি দিলোঁ নলা আছিল তাত ইনক্ৰোচমেণ্ট হ'ল মানুহে জাবৰ নিষ্পত্তিটো ভাল ব্যৱস্থা নথকাৰ কাৰণে নদী নৰ্দমা এইবিলাকত নলাত জাবৰ পেলাব আৰম্ভ কৰিলে কিন্তু এইবাৰ যিটো কাম হাতত লৈছোঁ তাৰ 60% কামো যদি সম্পূৰ্ণ হয় মই ভাবোঁ যে কৃত্ৰিম পানীত বানপানীত বহুতখিনি সকাহ ৰাইজে পাব মহানগৰীৰ প্ৰতিটো অঞ্চলত পদপথত গঢ় লৈ উঠিছে বজাৰ যাৰ ফলত মহানগৰীত সৃষ্টি হৈছে যানজঁটৰ এই যানজঁট ৰোধ কৰিবলৈ বিভাগে চিন্তা চৰ্চা কৰিছে নতুন ব্যৱস্থাৰ পুৱা 8 বজাৰ পূৰ্বে আৰু নিশা 7 বজাৰ পিছত চলিব পদপথৰ বজাৰ আৰু ট্ৰেফিক চিষ্টেম কাম নকৰিলেতো গোটেই ট্ৰেফিক মানে ব্যৱস্থাটোৱে ভাঙি যাব এইকাৰণে ট্ৰেফিক এনেকুৱা এটা ট্ৰেফিক চিগনেল এনেকুৱা এটা বস্তু যে 5 মিনিটো যদি কাম নকৰে যান বাহনৰ যানজঁট সৃষ্টি হ'ব ট্ৰেফিক জাম লাগি যাব তেনেকুৱা কোনো অভিযোগ এতিয়ালৈ পোৱা নাই আপোনাৰ তাত যদি কিবা স্পেচিফিক আছে মোক দিব মই চাই দিম ইফালে 2022 চনত এই দুয়োটা বিভাগে কি কি কাম কৰিলে তাৰো খতিয়ান দাঙি ধৰিলে মন্ত্ৰী অশোক সিংহালে আৰু 2022 ডিচেম্বৰলৈ আমি 65,649 ঘৰ কমপ্লিট কৰিছিলোঁ আৰু এই 65,000 ঘৰৰ ভিতৰত 47,000 ঘৰ অকল মাত্ৰ 2022 চনত 1.5 বছৰ মানে আমাৰ এই চৰকাৰ মই মন্ত্ৰী হোৱাৰ পিছত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পিছত যোৱা 1.5 বছৰত আমি 47,000 ঘৰ কমপ্লিট কৰিছোঁ মন্ত্ৰী অশোক সিংহালে নতুন বছৰত নতুন পৰিকল্পনা হাতত লৈছে ঠিকেই কিন্তু কাৰ্যকৰী ক্ষেত্ৰত কিমান সফল হয় সেয়া সময়ত হ'ব লক্ষণীয় ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাতৰ সৈতে অনিত প্ৰথম বৰুৱাৰ ৰিপৰ্ট দ্য নিউজ প্লাছ